নাম কি? পান্ধোৱা। পান্ধোৱা, টেঙাখাত পান্ধোৱা, ভিতৰৰ ঠাই। তুমি ভিতৰৰ ঠাইৰ পৰা তুমি কেতিয়া ওলাই গৈছা? মই 2004 চনত ওলাই গৈছিলো। অকে, প্ৰথম কাম ক'ত কৰিছিলা? প্ৰথম কাম মই হেৰি চাউণ্ড ইঞ্জিনিয়াৰ শিকিছিলা? নহয়, প্ৰথমতে আমি ভূপেন হাজৰিকা ছাৰৰ ওচৰত শিকিছিলো, তাৰপাছতে মই সেই জ্যোতিষলৈ গ'লো। তাৰমানে একদম সপোন লৈ তাৰপিছত বম্বে খবৰ কোৱা, বম্বে মুম্বাই গ'লো, তাৰপাছত কমপ্লিট কৰাৰ পাছত দুবছৰ পাছত গৈছো মুম্বাই গ'লো। জ্যোতিষচিত্ৰবনৰ কোৰ্চটো কমপ্লিট কৰাৰ পিছত দুবছৰৰ পিছত তুমি মুম্বাই গ'লা, তাৰপিছত তাৰপাছত মুম্বাই যোৱাৰ পাছত গুৱাহাটীত অলপ কাম কৰিলো আহি পিনে, তাৰপিছত এই ঘৰলৈ আহিলো। ঘৰত মানে আমাৰ মোৰ দেউতা ঢুকোৱাৰ পাছত মানে অলপ অসুবিধা হ'ল, অসুবিধা হ'ল মানে ঘৰত মানুহেই নোহোৱা হ'ল, সেইটো কাৰণে মই উপায় নাপায় মই তাৰ পৰা আহি দিলো। মানে মুম্বাইলৈ এতিয়াও মাতি আছে, কিন্তু মই যাব নোৱাৰো মানে। নিজৰ চোতালখনত তুমি ধুনীয়াকে ফুল ফুলোৱা, সংস্কৃতিৰ ফুল তুমি দায়িত্ব লোৱা, তোমাৰ ৰেছপনচিবিলিটি আছে অসমীয়া জাতিৰ কাৰণে, অসমীয়া প্ৰজন্মৰ কাৰণে। তুমি যি শিকিলা জীৱনত সেইখিনি দিলেও নিউ জেনেৰেশ্যনে বহুত দূৰ কাম কৰিব। এতিয়া মুম্বাইৰ পৰা আমাৰ ইয়াত কাম কৰিবলৈ আশা কৰা, আমি এনেকুৱা এটা প্ৰডাক্ট দিব লাগে যাতে পৃথিৱীয়ে ইয়ালে চকু দি দি ফৰেনাৰবিলাকে বিচাৰি বিচাৰি গুগল চাৰ্চ কৰি আহে, যাতে এই তোমাক বিচাৰি পায়, বা ষ্টুডিঅ' ষ্ট্ৰিংছটো যাতে বিচাৰি পায়, বা চবেই ভাল লাগিব বোলে চাউণ্ডত কাম কৰিছে, আমি এনেকে শিকিব। এই বস্তুখিনি চিন্তা কৰা, এতিয়া ক'লেই